বহুত দিনৰ অন্তৰত গোৱালপাৰা জিলা প্ৰশাসনে আমাৰ চৰকাৰী শাক পাচলিৰ বজাৰখনৰ বাবে যি নাই প্ৰদান কৰিলে চেলুত জিলা প্ৰশাসন আমাৰ ৰাইজৰ লগতে মোৰ ফালৰ পৰা জিলা প্ৰশাসনক অশেষ ধন্যবাদ জ্ঞাপন কৰিলো ১৯৮৩ চনত আমাৰ ডাঙৰ সাপ্তাহিক বজাৰ এখন আছিল ভাঙিনি চৰহি পাৰত বনাল এতিয়া তেওঁলোকৰ চকু পৰিল আমাৰ ইয়াত এই বজাৰখনৰ ওপৰত আমাৰ ইয়াত যিবিলাক খিলঞ্জীয়া মানুহ আছে আমাৰ অৰ্থনীতি বহুত হেঁচা পৰিছে বেআইনী কাম কৰিব পাৰে নেকি স্যার আপনি হাতে থাকাতে আইন মানুষ থাকাতে কক এই বস্তুটা কক আপনি হাতে কক এই বস্তুটা আপনি হাতে কক যে এটা বজার এটা পাঁচশো মান কেনে দিব পারে স্যার এটা বজার যে থাকিল উজনি আমি গম পাইছো।